নাযাওঁ, মোক মাতিছে, মই নাযাওঁ এইকাৰণে যদি চৰকাৰী খৰচ নকৰিলেহেঁতেন মই গ'লোহেঁতেন। মই তেওঁলোকক যিসকল আহিছে মই হেৰি কোৱা নাই, ভাল বুলিয়েই কওঁ, কিন্তু চৰকাৰে এইটো খৰচ কৰিব নালাগিছিল। এইটো এটা অনুষ্ঠান কৰি কোনোবাই তেওঁলোকে যদি আলোচনা কৰিলেহেঁতেন মই গ'লোহেঁতেন, অভিনন্দনটো মই জনালোহেঁতেন। গতিকে এতিয়া আমাৰে প্ৰিয়ংকা চোপ্ৰাত লৈ আজি ক'ত আহিলে, টুৰিষ্ট ক'ত বাঢ়িলে, আমি প্ৰিয়ংকা বিশ্বকৰ্মা নোহোৱাকৈ দেখোন, হে প্ৰিয়ংকাৰ মুখ নহয় তৰুণ গগৈ মুখখন দেখুৱাই আনিল দেখোন, তাৰ আগতে কি হয়, তোমাৰ কাজিৰঙালৈ মানুহটোৱে আগৰ পৰা আহি আছে, কি কয় প্ৰিয়ংকা চোংকাৰ পৰা কিমান হেৰি হ'ল। ধন্যবাদ।